পানবজাৰ আৰক্ষী থানাৰ পিছফালে থকা এটা পুখুৰী আৰু সেই পুখুৰীটোত কিছু সময় পূৰ্বে এটা ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ পৰা কথমপি ৰক্ষা পৰিছে। দুটাকৈ শিশু পৰি গৈছিল এই পুখুৰীটোত, যিটো পুখুৰীত পৰি যোৱাৰ লগে লগে, শিশু দুটি পৰি যোৱাৰ লগে লগে এগৰাকী আৰক্ষী লোক আহি তেওঁৰ পোছাকত আছিল, আৰক্ষী পোছাকত আছিল, আৰু সেই আৰক্ষী লোকজনে আহি তেওঁলোকক নবচোৱালে। আজি কিন্তু ভয়ংকৰ এটা ঘটনা সংঘটিত হ'লহেঁতেন পানবজাৰ আৰক্ষী থানাৰ পিছফালে। আৰু মোৰ সৈতে সেইজন লোক আছে যিজন লোকে বচাবলৈ আচলতে সক্ষম হ'ল সেইগৰাকী, সেই দুগৰাকী শিশুক। আৰু আমি পোনে পোনে তেওঁৰ ওচৰলৈ আহিছোঁ। আপোনাৰ নামটো দাদা জানিব বিচাৰিছোঁ। নমস্কাৰ, মোৰ নাম সাদ্দাম হুছেইন। সাদ্দাম হুছেইন, আপুনি ক'ত কৰে? মই এ পি আৰ জিত কৰি আছোঁ, এনে ছেকেণ্ড এ পি বি এন মাকুমৰ, মই তাতে মোৰ পষ্টিং তাত। পানবজাৰ আৰক্ষী থানাৰ পিছফালে এটা পুখুৰী দেখিছোঁ। হয় হয়, সেই পুখুৰীত কিছু সময় পূৰ্বে আমি গম পাইছোঁ যে দুটাকৈ শিশু পৰি গৈছিল। হয়, মই ডিউটিৰ পৰা জাষ্ট আহি আছিলোঁ, আহি থাকোঁতে তেওঁলোকে খেলি মানে পুখুৰীত মানে পোৱালি দুটা পৰি থকা দেখি ওপৰৰ পৰা চিঞৰিলে বচা বচা বুলি, তেওঁলোক নামি আহিব পৰা নাছিলে। তাৰপিছত মই ডিউটিৰ পৰা আহিলোঁ, আহি পেলাই ঘপকৰে দেখিলোঁ সৰু দুটাই শিশু পৰি আছে। মই নিজে জাপ মাৰি পেলাই তেওঁলোকক বচাবলৈ চেষ্টা কৰিলোঁ আৰু বচালোঁ তেনেকৈ। মানে কি খেলি আছিলে নেকি, কি কৰি আছিলে গম নাপাওঁ, ওপৰৰ পৰা খালি চিঞৰিছে যে বা ওপৰত দুটা শিশু পৰি আছে বুলি। ড্ৰেছতে আছিল? ড্ৰেছতে আছিলোঁ, মই অন ডিউটিত আছিলোঁ। আপুনি ড্ৰেছৰ পৰা জাপ মাৰি? জাপ মাৰি দিলোঁ। হয়, কিমান দ পুখুৰী, কিমান দ? 12-13 ফুট দ হ'ব, 12-13 ফুট দ হ'ব। হয় হয়, আগতেও তেওঁলোকে খেলি থাকে নেকি শিশু দুটি? সৰু পোৱালি সদায় সাজ কৰি খেলি থাকে বাৰু তেওঁলোকে ইয়াতে। অঁ অঁ, হয়, মানে চিঞৰি আছিল নেকি তেওঁলোকে? অঁ, তেওঁলোকে চিঞৰত মানে আমি শুনা নাই, চিঞৰা ওপৰৰ পৰা চিঞৰি মানে থানাৰ ওপৰৰ পৰা চিঞৰি দিছিলে। শিশু দুটি কেনেকুৱা অৱস্থাত দেখিছে? একদম অৱস্থা বহুত বেয়া আছিলে, মই আৰু 2-5 মিনিট লেট হোৱা হ'লে তেওঁলোক নাথাকিল হ'লে নাথাকিল হ'লে দুটাকৈ শিশু পৰি দুটাকৈ শিশু হয়। কিমান বয়সীয়া হ'ব তেওঁ? এজনৰ 3 বছৰ, এজনৰ 5 বছৰ, আৰু নিজৰ ছোৱালী হয় দুজনী। ক'ৰ ক'ৰ হয় তেওঁলোক? তেওঁলোক ইয়াৰ আমাৰ অফিচৰ বেক চাইডে তেওঁলোক থাকে। তেওঁলোক থাকে, হয়। আপুনি তৎপৰতাৰে গৈ তেওঁলোকক বচালে? হয় হয় হয়, বচালোঁ। আৰু এই পুখুৰীটো কিমান দিনৰ পৰা আছেনো? এইটো বহুত দিনৰ পৰা পুৰণা পুখুৰী হয়। পুৰণা পুখুৰী, ইয়াত মানে কোনো ধৰণৰ এই যি ৰক্সা বা কবজ বা এনেকুৱা ধৰণৰ কিবা নাই নেকি? আছিল মানে এইবোৰ এনেকৈ খোলা আছিল, অলপ খোলা আছিল। হয় হয়, মানে অকলে খেলিবলৈ আহি পেলাই হ'ল চাগে, এইটো গম নাপাওঁ আৰু। হয়, খুব খুব এটা আচলতে সাহসী কাম কৰিলে এইগৰাকী সাদ্দাম হুছেইনে। আৰু আমি জনাইছোঁ যে তেওঁ কৰ্তব্যৰত অৱস্থাত আছিল আৰু তেওঁ ক্ৰাইম ব্ৰাঞ্চৰ যিটো কাৰ্যালয় পানবজাৰ আৰক্ষী থানা আৰু ক্ৰাইম ব্ৰাঞ্চৰ কাৰ্যালয়ৰ মাজতে আছে সেই পুখুৰীটো, আৰু সেই পুখুৰীটোত দুগৰাকীকৈ শিশু পৰি গৈছিল আৰু তেওঁলোকক জীৱন্তে সুশৰীৰে তেওঁলোকক উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল এইগৰাকী সাদ্দাম হুছেইন। নিশ্চয়কৈ তেওঁ এই যি সাহসীকতা আমি কথা ক'বই লাগিব। আৰু সাদ্দাম হুছেইনে, আপোনাৰ ঘৰ ক'ত? মোৰ ঘৰ কলিয়াবৰ। কলিয়াবৰত কিমান দিনৰ পৰা আপুনি ইয়াতে আছে? মই আজি 6 মাহ হ'ল ইয়াতে চাকৰি কৰি থকা, ইয়াতে চাকৰি কৰি ক্ৰাইম ব্ৰাঞ্চৰ আণ্ডাৰত। ইয়াতে অকল এই দুটি শিশুৱে ঘূৰি ফুৰে নে বহুত বহুত শিশু ঘূৰি ফুৰে? তেওঁ ঘপকৰে তেওঁলোকৰ হ'ব লগা আছিলে, হৈ গ'ল, গম নাপালে। অঁ অঁ, তেনেকৈ অভিভাৱকসকল অভিভাৱক আছে ইয়াতে, তেওঁলোক ঘৰ মাক দেউতাক আছে, দেউতাকে হোটেলত কাম কৰে ইয়াত আৰু মাক থাকে বেক চাইডে, তাৰ মাকহঁতে গমেই নাপায় সৰু পোৱালি সদায় খেলিয়ে থাকে, সিমানখিনি আৰু। আৰু আমি আৰু এটা কথা জানিব বিচাৰিছোঁ যে তেওঁলোকক হস্পিটেলত নিবলগীয়া অৱস্থা হ'ল নেকি? হস্পিটেলত নিবলগীয়া অৱস্থা হোৱা নাই, মানে বচাই দিলোঁ কাৰণে নিব লগা নহ'ল আৰু। মানে পানী চানি খালে? খাইছে আৰু, পানী খাইছে, ইয়াতে ওলাই গৈছে, ঠিক হৈ গৈছে আৰু। ইয়াতে ওলাই গৈছে, ঠিক হৈ গৈছে, দুইটা শিশু? দুইটা শিশু হয়। সঁচাকৈ এক ডাঙৰ এটা বিপদৰ পৰা, ভয়ংকৰ এটা ঘটনাৰ পৰা কথমপি ৰক্ষা পৰিল। আৰু এইগৰাকী যিগৰাকী সাদ্দাম হুছেইন নামৰ যিগৰাকী জোৱান আছে, কনিষ্টবল জোৱান, সেইজনৰ কাৰণেই আজি সক্ষম হ'ল সেই দুগৰাকী শিশুক উদ্ধাৰ কৰিবৰ কাৰণে। আৰু এই দৃশ্যাৱলী আমি বৰ্তমান দেখুৱাই আছোঁ পানবজাৰ আৰক্ষী থানাৰ পৰা। আৰু পানবজাৰ আৰক্ষী থানাৰ নিচেই পিছফালে থকা যিটো পুখুৰী, সেই পুখুৰীটোত আজি এই ভয়ংকৰ ঘটনাটো সংঘটিত হোৱাৰ পৰা কথমপি ৰক্ষা পৰিল। অঁ, আমাৰ মোৰ ছোৱালী দুটা আছে। দুটা আছে? দুগৰাকী ছোৱালী? অঁ, দুটাই ছোৱালী। ক'ত কি কৰি আছিলে আজি? সেইটো নাজানো, আজিতো স্কুল যোৱা নাই, মানে দুৰ্গা পূজাত বন্ধ আছিলেতো, তো আজি বোলে সিহঁতক যাব মন নাই। তো আমি ক'লোঁ ঠিক আছে, যাব মন নাই যদি ঘৰত থাকিবা, আমিতো টেম্পৰৰী ডিউটি কৰিব যাওঁ, ওলাই যাওঁ, ফেমিলিও ওলাই যাওঁ, আমিও ওলাই যাওঁ। তো বাচ্চাকেইটাই কি কৰবা, ইয়াতে আহিলে ফটককৈ পৰি গ'ল। তেওঁ দাদাই আমাৰ এই দাদাই বচাই দিলে, জীৱন দানটো দি কিনে আজি ভাগ্য ভাল। দুগৰাকী শিশু আজি পৰি গৈছিলে? অঁ, দুটাই পৰি গৈছে। খেলি প্ৰথমটো সি পৰিছে, ডাঙৰটো তাক ধৰিব যাওঁতে সিও পৰি গৈছে বোলে, এনেকুৱা কৈছে। ধৰিব যাওঁতে সি পৰি গৈছে? অঁ, তাক মানে ধৰিম এনেকুৱা উঠাম বোলে, সেই সিও শ্লিপ খাই পৰি গৈছে। এটা পুখুৰী কিমান দিনৰ পৰা আছে? এইটো আপোনাৰ আজি 1 সপ্তাহমান হৈ গ'ল। এই কিবা কামৰ কাৰণে খান্দিছে নেকি? 1 সপ্তাহমান হৈ গৈছে আৰু। 1 সপ্তাহমান হৈছে? কিবা বনাব নেকি, টেংকি চেংকি? টেংকি চেংকি বনাব? কোনে কোনে খান্দিছে? এইটো আমি নাই, থানাৰ মানুহ, থানাৰ বস্তুটো আমিতো ক'ব নোৱাৰোঁ। এইটো ইয়াত বেৰাটো দিয়া নাছিলে নেকি ভালকৈ? না, বেৰা এতিয়াই দিছে, বাচ্চাটো পুৰি কাৰণে দিছে। আমাৰ নামটো মনুৱা। মনুৱা কি? বাছপুৰ। আজি মই খেলি গৈছোঁ না, পৰি গৈছোঁ। কি আছিলে এইটো? গাড্ডা আছে। গাড্ডা আছে? আৰু ভণ্টি কেনেকৈ পৰিলে? ভণ্টি এফালে গিৰ গৈছে। এফালে গিৰ গৈছে? হ্যাঁ।
পানি না খাও পানি খোৱা না লগে লগে উঠাই দিছিল দাদা লগে লগে উঠাই দিলে অ অ নাম কি সংগীতা সংগীতা কি বাসপুর বাসপুর কিবা দুখ পাইছ নেকি কবা না না বন্ধু না পা না